অনুভৱ কথা আৰু সংলাপ বন্দিতা প্ৰিয় চহৰীয়া। তোমাৰ সৈতে পৰিচয় নোহোৱাহেঁতেন চাগে ভালেই আছিলে। তোমাৰ ৰসাল কথাবোৰত মোৰ হাঁহি নুঠাহেঁতেন আজি তোমাৰ নিঃশব্দতাই আমনি নকৰিলেহেঁতেন। তোমাক লগ পোৱাৰ আগলৈ নিৰ্জীৱ গধূলিবোৰৰ মাদকতা যে বুজাই নাছিলোঁ। কিয় বাৰু সেই নিশাৰ গভীৰতাবোৰক ভাল পাবলৈ শিকালা? নীলিম আকাশৰ বুকুত কিয় সপোনবোৰ দেখুৱালা? উজাগৰি ৰাতিবোৰত এতিয়াহে যাৰ অভিমানে কফ পকাইছে। নিৰ্জনতাৰ প্ৰতিটো ক্ষণত তোমাৰ স্মৃতিবোৰে আমনি কৰিছেহি। বুদ্ধি নদীৰ অপেক্ষাত আজি মই সেই অনুভৱৰ টুকুৰাবোৰ উটুৱাই দিবলৈ